খবর জনার চেষ্টা করছো লোকসভা নির্বাচনত কেন্দ্র করে এটা প্রার্থিত্ব কেন্দ্রিক সংঘাত বিরোধী দল আর শাসকীয় দলের মাজে দেখবলে পাওয়া গেছে আর তার মাজতে এবার অন ক্যামেরা কান্দি কান্দি কি কলে ফণীভূষণ চৌধুরী ফণীভূষণ চৌধুরী যেহেতু আজির দিনট ক্যামেরার সম্মুখতেই হুক খুকায় কান্দি উঠা দেখা গল আর কার ব্যর্থতার বাবে বিধায়ক ফণীভূষণ চৌধুরী হুক খুকায় কান্দিলে ক্যামেরার সম্মুখত এই মুহূর্ত জানার চেষ্টা করি। এটা গুরুত্বপূর্ণ খবর, অগপ কার্যালয়ত হুক খুকায় কান্দিলে বিধায়ক ফণীভূষণ চৌধুরী, দলে আলোচনা নকরাক প্রার্থিত্ব দিয়ার পাছতে কান্দিলে ফণীভূষণ চৌধুরী, বেলেগর আদর্শত মই সামিল হব নোৱাৰিলো, মোৰ জীৱনৰ এয়াই হৈছে আটাইতকৈ ডাঙৰ ব্যৰ্থতা, এইদৰে কৈছে ফণীভূষণ চৌধুৰীয়ে। 38টা বছৰে মই দলৰ বাবে কাম কৰিলোঁ, দলে মোক আজি উপেক্ষা কৰিলে, সমষ্টিবাসীয়ে মই লোকসভা নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো নিবিচাৰে, অগপ কাৰ্যালয়ত এইদৰে হুক খুকাই কান্দি উঠিল ফণীভূষণ চৌধুৰী। আৰু ফণীভূষণ চৌধুৰীয়ে কান্দি উঠাৰ দৃশ্যাংশ মুহূৰ্তত আমাৰ হাতত আছে, যিহেতু আমি দেখুৱাম, কিন্তু তাৰ পূৰ্বে ডাঙৰ খবৰটো জনাৰ চেষ্টা কৰিছোঁ। অন কেমেৰা এগৰাকী বিধায়কে কান্দি উঠিছে হুক খুকাই, দৃশ্যাংশ আছে এই মুহূর্তে এক্সক্লুসিভ দৃশ্যাংশ, আমি পুনে পুনে দৃশ্যাংশ দেখার চেষ্টা করি। ফণীভূষণ চৌধুরী আদর্শ স্বামী মই হল, এটি মোর জীবন আটাইতকৈ মোর তাৰমানে দুঃখ থাকি যাব। আদর্শ স্বামী মই হল, এটি মোর জীবন আটাইতকৈ মোর তাৰমানে দুঃখ থাকি যাব। আদর্শ স্বামী মই হল, এটি মোর জীবন আটাইতকৈ এগৰাকী বিধায়ক ফণীভূষণ চৌধুৰীৰ দৃশ্যাংশ মুহূৰ্তত আমি দেখুৱাৰ চেষ্টা কৰিছোঁ সংবাদ মাধ্যমৰ আগত। এইদৰেই হুক খুকাই কান্দি উঠিল বিধায়কগৰাকী, দৃশ্যাংশটো ভালদৰে লক্ষ্য কৰক। তেওঁ কৈছে বেলেগৰ আদৰ্শত মই চামিল হ'ব নোৱাৰিলোঁ বাবেই মোৰ জীৱনৰ এইটো এটা আটাইতকৈ ডাঙৰ ব্যৰ্থতা, মোৰ জীৱনৰ এয়াই হৈছে আটাইতকৈ ডাঙৰ ব্যৰ্থতা। লোকসভা নিৰ্বাচনক কেন্দ্ৰ কৰি তেওঁক যিহেতু প্ৰাৰ্থিত্ব প্ৰদান কৰা হৈছিল অগপৰ পৰা, অগপ কাৰ্যালয়ত এইদৰেই হুক খুকাই আজিৰ দিনটোত কান্দি উঠিল ফণীভূষণ চৌধুৰী, দলে আলোচনা নকৰাকৈ প্ৰাৰ্থিত্ব দিয়াৰ পাছতেই এইদৰে কান্দোনত ভাগি পৰিছে বিধায়কগৰাকী। বেলেগৰ আদৰ্শত মই চামিল হ'ব নোৱাৰিলোঁ, তেওঁ উল্লেখ কৰিছে বেলেগৰ আদৰ্শত মই চামিল হ'ব নোৱাৰিলোঁ, যোৱা 38টা বছৰে মই দলৰ হৈ কাম কৰিলোঁ আৰু দলে আজি মোক উপেক্ষা কৰিছে, নিজ দলৰে বিৰুদ্ধে অসম গণ পৰিষদৰ বিৰুদ্ধে এইদৰে ক্ষোভ বুজাইছে এগৰাকী বিধায়কে। দৃশ্যাংশটো ভালদৰে লক্ষ্য কৰক, তেওঁ কিমান কাতৰভাৱে কান্দোনত ভাগি পৰিছে, কেমেৰাৰ সন্মুখত তেওঁ কান্দোন ৰখাব নোৱাৰিলে আৰু অৱশেষত এইদৰেই কান্দোনত ভাগি পৰা দেখা গ'ল বিধায়কগৰাকীয়ে। সংবাদ মাধ্যমৰ আগত কি কৈছিল ফণীভূষণ চৌধুৰীয়ে পুনৰবাৰ শুনাইছোঁ। এতিয়ালৈকে মোক জনোৱা নাই, এক নম্বৰ কথা, মই বাহিৰে বাহিৰে শুনি আছোঁ যে মোৰ নামটো চৰ্চাত আহিছে, কিন্তু এতিয়ালৈকে মোক জনোৱা নাই। দ্বিতীয় কথাটো হ'ল, মই বৰ্তমান বঙাইগাঁও সমষ্টিৰ বিধায়ক হৈ আছোঁ আৰু বঙাইগাঁও সমষ্টিৰ ৰাইজে বিচাৰিছে যে মই বিধায়ক হৈ থকাটোৱেই বিচাৰিছে, তেওঁলোকে তাৰমানে পাৰ্লিয়ামেণ্টত যোৱাটো
বঙাইগাঁও সমষ্টিৰ ৰাইজে বিচৰা নাই। মই আৰু এই কথাটো এইটোও ক'ব লাগিব যে অকল বঙাইগাঁও সমষ্টিৰেই নহয় বৰপেটা লোকসভা সমষ্টিৰে যথেষ্ট সংখ্যক লোকে মই তাৰমানে সাংসদ হৈ যোৱাটো বা সাংসদ হৈ যোৱাটো নহয় নিৰ্বাচনত প্ৰতিদ্বন্দ্বিতা কৰাটো বিচৰা নাই। আৰু ময়ো আজিৰ দিনটোত আচলতে মই নিৰ্বাচনত অৱতীৰ্ণ হ'ম বুলি মই নিজেও ভবা নাই। মই এই বিষয়ত আপোনালোকক ক'লোঁ আৰু মই আগতে এদিন কৈছিলোঁ যে মই সমষ্টিবাসী ৰাইজৰ লগত কথা পাতিব লাগিব আৰু দলৰ নেতৃত্বৰ লগতো মই কথা পাতিব লাগিব। দলৰ নেতৃত্বৰ কথা পতাৰ পিছতহে মোৰ সন্মতি অসন্মতিৰ কথাটো মই কিয় মই খেলিব খোজা নাই কিয় মই ইয়াৰ এম এল এ থাকিব বিচাৰিছোঁ এই কথাখিনি মই দলৰ নেতৃত্বক ক'ম। আৰু দলৰ নেতৃত্ব কৰাৰ পিছত মই ভাবোঁ যে দলৰ নেতৃত্বই মোৰ কথাখিনি তেওঁলোকে উপলব্ধি কৰিব আৰু তেওঁলোকে নিশ্চয় এটা সিদ্ধান্ত আলোচনা হোৱা নাই আলোচনা যদি দলে কিবা কাৰণত আপোনাক পঠিয়াব বিচাৰে আৰু আপোনাৰ সমষ্টিৰ ৰাইজে পঠিয়াব নিবিচাৰে আপুনি সেই সময়ত কেনেকুৱা এটা সিদ্ধান্ত সেই সময়ত মই চাওঁ মই দলৰ কাৰণে মই ইমান দিনে মই ভাবোঁ যে নিজকে মই দলৰ কাৰণে মই উচৰ্গা কৰিছোঁ কিন্তু শেষ মুহূৰ্তত দলে অলপ মই নিবিচৰা কথা এটাত দলে নিশ্চয় তাৰমানে মোক বাধ্য নকৰাব মই এই কথা এইটো মোৰ বিশ্বাস এটা আছে সেইটো বুলিলৈ মই আশা কৰিম। নাই নাই মই বিকল্প নাই দলৰ নেতৃত্ব আছে দলৰ নেতৃত্বত বিকল্পটো ঠিক কৰিছোঁ মোৰ কথাটো সেইটো নাই মই মই এই কথাটো মই কৈছোঁ যে দলৰ নেতৃত্বই যাকেই প্ৰাৰ্থিত্ব নিজৰ কিয় মই নিজে এগৰাকী প্ৰাৰ্থী হিচাপে ভাবি লৈ অনুভৱ কৰি মই তাৰমানে সম্পূৰ্ণ তাৰমানে